বিজেপি নাম পাৰ্টিটো তেওঁলোকৰ লগত মাৰ্জ হ'ব। কি পাৰ্টি এইটো? মই নাম আজি শুনিছোঁ। ক'ৰ পাৰ্টি? অসমৰ এইটো ৰাজনৈতিক দল এটা। কোনে এম এল এ আছে নেকি? আগতে বিজেপি পঞ্চায়তৰ মেম্বাৰ আছে নেকি? নাই। সেই মই কৈছোঁ ন, মক এই ভূপেন বৰা ডাঙৰীয়াই মক পাৰ্লিয়ামেণ্টৰ প্ৰিপেৰেশ্যন কৰি আছে। আচল পাৰ্লিয়ামেণ্ট বা আচল এছেম্বলিটো কৰিব নোৱাৰে, গতিকে এই প্ৰতিনিধি নথকা গণভিত্তি নথকা দলবিলাকৰ লগত মক পাৰ্লিয়ামেণ্ট কৰিব, যেনেকৈ ষ্টুডেণ্টবিলাকে যে কৰে, কৰি পিনে তেওঁ তাত মুখ্যমন্ত্ৰী হ'ব, অজিত ভূঞা ডাঙৰীয়া স্পীকাৰ হ'ব, কোনোবা শিক্ষামন্ত্ৰী হ'ব, কোনোবা গৃহমন্ত্ৰী হ'ব, কৰি পিনে এটা আমেজ ল'ব। ভূপেন বৰাৰ ওচৰতে আমি কিতাপ সময় পালে পঢ়োঁ, কিন্তু এতিয়া ভূপেন বৰাৰ সময়ত হাতত অজস্ৰ সময়, কাৰণ কংগ্ৰেছৰ কোনো গণভিত্তি নাই, গতিকে তেওঁ কবিতা লিখা কিতাপ পঢ়া এইবিলাক কামতে ব্যস্ত আছে, পঢ়ুৱে হৈছে।